নাজিৰাৰ গেলেকীত কেনেধৰণে প্ৰস্তুত কৰা হয় মিঠাই, সুস্বাদু খাদ্যৰ নামত আপুনি খাইছে কি, সম্পূৰ্ণ তথ্যসহ দেখুৱাম আপোনালোকৰ আগত এই দৃশ্য গেলেকীৰ চাহৰ হোটেলৰ। জাহিৰ আৰু ভাটৰ চাহৰ মালিকাধীন এইকেইটা বিস্কুট অথবা মিঠাই প্ৰস্তুত কৰা কাৰখানা। কেনেধৰণে প্ৰস্তুত কৰে হোটেলত সজাই থোৱা এইসমূহ সুস্বাদু খাদ্য, এই দৃশ্য দেখাৰ পিছত আপোনাৰ বাৰু খাবলৈ মন যাবনে এইসমূহ সুস্বাদু খাদ্য? আনহাতে উক্ত দুয়োখন হোটেলৰ মিঠাই কাৰখানাত ব্যৱসায়িক গেছ চিলিণ্ডাৰ ব্যৱহাৰ কৰাৰ বিপৰীতে ঘৰুৱা ৰন্ধন গেছ চিলিণ্ডাৰতহে ব্যৱহাৰ কৰি আহিছে। এই ক্ষেত্ৰত নাজিৰা মহকুমা প্ৰশাসনে তথা মহকুমা খাদ্য আৰু অসামৰিক যোগান বিভাগৰ বিষয়া কৰ্মচাৰীয়ে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব এক ডাঙৰ প্ৰশ্ন। ৰসগোল্লা ইমান লেতেৰা, ইমান লেতেৰা, বাপৰে! এইবোৰ চাওক, এইবোৰ লেতেৰা, এইবোৰ অঁ ঠিকে। কোনো হাতত গ্লভছ পিন্ধিব নালাগে, মূৰত হেৰি লগাব নালাগে ন, চুলি তুলি পৰিলে এইবোৰ ওপৰতে কাপোৰ, এইবোৰ খাদ্য বস্তু থোৱাৰ ৰেকৰ্ড হেৰি, এইবোৰ খাদ্য বস্তু থৈছে, এয়া এইখিনি দেখিছেনে, এয়া এই ইয়াতে কি থৈছে চক, এইয়া এইয়া এইবোৰ এইবোৰ মকৰা জালৰ ওপৰত খাদ্য, এইবোৰ মকৰা জাল, তাৰ ওপৰত এই কচুৰি বনাই থৈছে, ঠাণ্ডা মৌচুম নে ঘিউ বেছি ওলাই আমাৰ কেমেৰাত বন্দী হ'ল ইতিমধ্যে, কোনে মালিক কোনো কাম কৰে মালিক কিমান দিন নোধোৱাকে আছে কেৰাহীবোৰ, কিমান দিন নোধোৱাকে আছে এইটো আমি কিমান, তেনেহ'লে ইমান লেতেৰা কেনেকে হৈছে, এইবোৰ ল'লো চব ল'লো, সেই ল'লো ল'লো চব লোৱা হ'ল, ইমান অস্বাস্থ্যকৰ পৰিৱেশ, অখাদ্য খুৱাই লাখ লাখ টকা ৰাইজৰ পৰা লোণ কৰি আছে, এনেকে ৰাইজত খাদ্যৰ নামত খুৱাইছে বৰবি, গেলেকী এখন হোটেল খাদ্যৰ নামত ইয়াতে বৰবি খোৱা হৈছে, এইবিলাক আপোনালোকে দেখা পাইছে আমাৰ স্ক্ৰীণত যে কিদৰে এই খাদ্য বস্তুবোৰ ঢাকি ধৰিছে, অস্বাস্থ্য মাখি, আৰু ইয়াতে এই কাষতে দেখিছে আপোনালোকে এয়া এইসমূহ ইয়াত তেনেকে তাৰ কাষতে এয়া খাদ্য বস্তু, এনেকেই এইখন হোটেলতে খাদ্য প্ৰস্তুত কৰি ৰাইজক খোৱা আহিছে, লাখ লাখ টকা ঘটি আছে মাহে মাহে, আচ্ছা আপোনাৰ ইয়াতে আপুনি আমি দেখিছোঁ ইয়াতে আপুনি ইয়াত কচৰি বনাই থৈছে, কি বনাই থৈছে, অঁ মিঠাই কমপ্লিট হোৱা নাই, তাৰ ৰূপত এলানধুৰ ওপৰত আপুনি মিঠাই থৈছে, আৰু এইবিলাক আপুনি ওপৰত চাওক, নিজে চাওক কিমান অস্বাস্থ্যকৰ, এইবিলাক চাওক, এইবিলাক আপোনালোকে আপুনি ঘৰত তেনেকে এইবিলাক তেনেকে খুৱাই নি খাদ্য বস্তু, তেনেহ'লে আপুনি সপ্তাহত চাফা কৰি অৱস্থা নাই নাই, এইটো আপুনি ঠিক আছে, আপোনাৰ মতে ঠিক আছে, ভিডিঅ' মিছা কথা নকয়, ফটোৱে মিছা কথা নকয়, এইবিলাক আমি আমাক প্ৰশাসনক দি দিম, তেওঁলোকে যি ব্যৱস্থা লৈ ল'ব, ঠিক আছে। ব্যৱসায় কৰা কিমান দিন হ'ল, বিস্কুটৰ ব্যৱসায় কৰাটো কিমান দিন হ'ল, অস্বাস্থ্যকৰ পৰিৱেশত আপুনি মিঠাই বনাই আছে, তাতে এতিয়া দেখিছোঁ আপুনি বিভিন্ন ধৰণৰ এলান ধোপা আদি কৰি মাখি আদি কৰি আপোনাৰ গোটেই মানে অস্বাস্থ্যকৰ পৰিৱেশত আপুনি ৰাইজক খাদ্য খুৱাই আছে, ব্যৱসায় কৰিছে, কি কওক? হয় তেনেধৰণৰ মানে আমাৰ এতিয়া বনোৱা হৈছে কাৰখানাটো, নতুন কাৰখানা আপুনি চাব পাৰে, এইটোতো পুৰণা কাৰখানা হ'ল, এইটো কাম বন্ধ হৈছিলে, যি দুদিনৰ পৰা আকৌ কাম ষ্টাৰ্ট হৈছে, যিহেতু কৰোণা হ'লেও আপুনি সেই কৰোণাটো একেবাৰে বন্ধ কৰি দিয়া নাই, তাৰপৰা আপুনি মিঠাই প্ৰস্তুত কৰি নি ইয়াত বিক্ৰী কৰি আছে, সেই সন্দৰ্ভত আমি জানিছোঁ
প্ৰশাসনিক কিবা আপোনালোকে গাইডলাইন দিয়া নাই যে মিঠাই ব্যৱসায় কৰিবলৈ হ'লে আপুনি কি কি হাইজিন মেইনটেইন কৰিব লাগিব, কেনেকুৱা ধৰণৰ স্বাস্থ্যকৰ পৰিৱেশত আপুনি বনাব লাগিব, আপোনাৰ ঘৰৰ পাকঘৰত সেই পাকঘৰৰ লগত নিশ্চয় নিশ্চিতভাৱে আপোনাৰ পাৰ্থক্য থাকিব, আপুনি কিয় এনেকুৱা ধৰণৰ অস্বাস্থ্যকৰ খাদ্য আপোনালোকে ৰাইজক খুৱাই আছে? দেখা পোৱা গ'ল যে মানে ঘৰুৱা ব্যৱহাৰ কৰা চিলিণ্ডাৰ, ঘৰুৱা ব্যৱহাৰ কৰা চিলিণ্ডাৰটো আপোনাৰ কাৰখানাত ব্যৱহাৰ কৰিছে? মই যে আগতে ক'বলোঁ যে দুদিনৰ মানে কাম বন্ধ হৈ আছিলে, দুদিনৰ পৰা ষ্টাৰ্ট কৰিছোঁ, সেইটো কাৰণে মানে ঘৰৰ চিলিণ্ডাৰটোৱে লৈ মানে কানেকশ্যন আছে চিলিণ্ডাৰ আপোনাৰ কাৰখানাটো যে সম্পূৰ্ণ লেতেৰা হৈছে আপুনি স্বীকাৰ কৰিছেনে? যিহেতু এতিয়া আপুনি তাৰ পৰা মিঠাই প্ৰস্তুত কৰি ৰাইজক খুৱাই আছে, আপোনাৰ ইয়াত ব্যৱসায় কৰি আছে, সেই সন্দৰ্ভতে আমি জানিব চেষ্টা কৰোঁ যে আপুনি তাৰ পৰা ইতিমধ্যে পিছত আপুনি কি বনাইছে পিছৰ কথা, পিছত যেতিয়া হ'ব তেতিয়া হ'ব, কিন্তু আপুনি এই ক্ষেত্ৰত আমি স্বীকাৰ কৰিছোঁ যে আপুনি তাৰ পৰা এটা অস্বাস্থ্যকৰ পৰিৱেশত আপুনি খাদ্য ৰাইজক খুৱাই আছে।